মানুহখিনি আনি ব্ৰহ্মপুত্ৰত পেলাই দিয়ক, বাংলাদেশৰ পাব হয়তো যে বাংলাদেশ পাব অন্তত, তেনেকুৱা কাম কৰে। আৱেগিক কথা এটা কৈছে আৰু, যেতিয়া কোভিড কালত এইটো কৰিলে অমানৱীয় হ'ব, যোৱা এক মাহ বহুত কষ্ট কৰিছোঁ, ডাইনেমিক মানুহ, অল ছাবজেক্টৰ ওপৰত বিশাল নলেজ আছে। এগৰাকী ব্যক্তি, এই ব্যক্তিগৰাকীয়ে বিগত 2021 চনৰ বিধানসভা নিৰ্বাচনত এটা বিশেষ সমষ্টিৰ পৰা বিধায়ক হিচাপে নিৰ্বাচিত হৈছে, কিন্তু হয়তো অসমৰ ৰাজনীতিৰ ক্ষেত্ৰৰ এগৰাকী ব্যতিক্ৰমী ৰাজনীতিক যি বিধায়ক নোহোৱাকৈও 10টা বছৰ ৰাইজে তেওঁক বিধায়ক বুলি ভাবিছিলে বা বিধায়কতকৈ অধিক দায়িত্ব পালন কৰি তেওঁ ৰাইজৰ মাজত আছিলে। আমি কৈছোঁ ফণীধৰ তলকদাৰ নামৰ বিশিষ্ট সমাজকৰ্মী আৰু এইবাৰ নিৰ্বাচনত ভৱানীপুৰ সমষ্টিৰ পৰা জয়লাভ কৰি অসম বিধানসভাৰ মজিয়াত প্ৰৱেশ কৰা তলকদাৰ ডাঙৰীয়া আমাৰ লগত আছে। আমি আপোনাক স্বাগতম জনাইছোঁ আৰু প্ৰথমতে শুভকামনা যে এমাহ অতিক্ৰম হ'ল এই এমহীয়া অভিজ্ঞতাখিনি। আজি মই 2 তাৰিখে এমাহ অতিক্ৰম হ'ল বিধায়ক হোৱাৰ আৰু মই শপত ল'বৰ আজি 15 দিন হ'ল। অভিজ্ঞতা হ'ল কি, মই প্ৰতিজ্ঞা কৰি গৈছিলোঁ যে মই ৰাইজৰ কাম কৰি ৰাইজৰ লগত থাকি মই বিধায়ক পদমৰ্যাদাটো ৰাখিম, আৰু সেয়ে যোৱা এক মাহ বহুত কষ্ট কৰিছোঁ, প্ৰত্যেকটো ৰাস্তা PWDৰ লগত, প্ৰত্যেকটো মথাউৰি ৱাটাৰ ৰিচোৰ্চৰ লগত, আৰু প্ৰত্যেকখন ঠাই, প্ৰত্যেকটা পঞ্চায়ত য'ত MGNREGAৰ কাম চলি আছে, য'ত 15 ফাইনেন্সৰ কাম কৰি আছে, মই BDOৰ মানুহ লগত লৈ, জেই লগত লৈ ঘূৰি ফুৰিছোঁ। আৰু এতিয়া বাৰিষাৰ বতৰ, এতিয়া চব ৰাস্তা ঘাটত যাব নোৱাৰা অৱস্থা, গতিকে মই ৰিকুৱেষ্ট কৰি মই নিজৰ পইচা দিয়ে হওক বা কাৰোবাক কাৰোবাক ধনী মানুহখিনিক ৰিকুৱেষ্ট কৰি মই অলপ অলপ চেন কেবেল পেলাই দিছোঁ। আপোনালোকে গম পাব যে খৰ্মা বজাৰৰ যিটো ৰাস্তা, খৰ্মা হায়াৰ ছেকেণ্ডাৰী হাইস্কুল, ME স্কুল, LP স্কুল আছে, যাব নোৱাৰি। তাত আপোনালোকে চাব মই GSB পেলাই দিছোঁ এজন মানুহক ৰিকুৱেষ্ট কৰি। তাৰপিছত নগুচিৰ আচৰিত কথা, এটা মথাউৰি আছে, তাতে মথাউৰি নাই। ইঞ্জিনিয়াৰ সুধিলোঁ যে আমাৰ মথাউৰিটো নগুচিত ইয়াতে শেষ, বাকীখিনি কি, যে বাকীখিনি মথাউৰি নাই, কি কৰা যাব, পানী আহিলে সোমাই যায়। বোলো কি কৰা যাব জানো, মানুহখিনি কৰিলে আমি উঠি গ'লোৱে আৰু, গ'লোৱে ধৰক। আপুনি যদি 15 দিন পিছত কাম কৰি ইয়াত কাম কৰিব নোৱাৰিব কাৰণ বাৰিষা আহি যাব। মই গ'লে লগে লগে 7 লাখ টকাৰ কাম মথাউৰিটো বান্ধি দিলোঁ। শপত গ্ৰহণ নকৰোঁতে, এইটো শপত গ্ৰহণ নকৰোঁ, শপত গ্ৰহণ কৰাৰ পিছত বান্ধিব নোৱাৰি, একজাক্ট বৰষুণ আহিলে তাতে নোৱাৰি, পানী ফুৰি যাব। তাৰোপৰি হাজাৰ শ শ বিঘা মাটি তাতে ইৰি খেতি ধান পকি আছে। কৈছে ছাৰ 10 দিন হ'লে আমি আৰু গ'ল আৰু, ধানো গ'ল মানুহ গ'লোঁ, গতিকে মই বান্ধি দিবলৈ বাধ্য হ'লোঁ। মোৰ নিজৰ JCB ডাম্পাৰ আছে, মোৰে অলপ টকা খৰচ কৰি মই এইটো বান্ধি, ৰাইজে খুব উৎফুল্লিত হৈছে। এতিয়া তেনেকৈ বহুত ৰাস্তা ঘাট আছে, যাব নোৱাৰি আমাৰ গাঁৱৰ ভিতৰত। এতিয়া মই কৈছোঁ ইঞ্জিনিয়াৰক আজিও ফোন কৰিলোঁ, কালিও ফোন কৰিছোঁ, মোৰ নিজৰো টকা দি অলপ চেন কেবেল মই গটাই ল'ব লাগিব, আৰু মোৰ JCB ডাম্পাৰ আছে, নিজেই কিছুমান কাম কৰি দিব লাগিব। তেনেকৈ মই কামখিনি তাত ৰখি থকা নাই যে মই বিধায়ক বা হেৰি নহয়, মই জানো মই সমাজকৰ্মী মানুহ, সমাজৰ কাম কৰিবৰ কাৰণে গুৱাহাটীৰ পৰা মই ওলাই আহিছিলোঁ, ৰাইজে মোক বিধায়ক বনালে। গতিকে বিধায়ক শব্দটোৰ অৰ্থ মই বুজি পাওঁ যে ৰাইজে বনোৱা শব্দটোহে বিধায়ক, ৰাইজৰ আচলতে তেখেতে এজন কৰ্মী। বহুতেতো আঁচনিলৈকে অপেক্ষা কৰি থাকে বহুত বিধায়কে, আপোনাক ধন্যবাদ জনাইছোঁ যে ইমান আৰম্ভণিতে আপুনি এটা আদৰ্শ দেখুৱালে যে ৰাইজৰ কাম কৰিবলৈ কোনো আঁচনিয়ে বাধাৰি ৰাখিব নোৱাৰে, যদি অন্তৰৰ পৰা চেষ্টা থাকে, যে ভাল কাম এটা কৰিছে। এতিয়া দল হিচাপে কিছু কথা সুধিব লাগিব, কিন্তু ক'ভিডকালীন বিপদৰ সময়ত আমি দেখিছোঁ আপুনি বহু কণ্টেইনমেণ্ট এৰিয়াত গৈছে, সহৰীৰে গৈছে, অভিজ্ঞতাখিনি কেনেকুৱা, মানে তাৰ যিখিনি ক'ভিডকালীন বিপদত সহযোগিতা কেনেকৈ ৰাইজৰ কাষত থিয় হ'বলৈ চেষ্টা কৰিছে? ক'ভিডটো আচলতে মাৰাত্মক ব্যাধি, এইটো যাব নোৱাৰি কিন্তু নগ'লেও উপায় নাই, সেইকাৰণে আমি কণ্টেইনমেণ্ট জ'নত
নিজে যে থিয় হয়েছে মই কৈছোঁ এইফালে যেন মানুহ না যায় আৰু ডিষ্টেন্সটো মেইনটেইন ৰাখিব প্ৰটোকলটো মেইনটেইন ৰাখিব কৈছোঁ কোভিড প্ৰটোকল মাস্ক মাৰিব লাগিব তাৰ মাজত মই নিজেও দিছোঁ আৰু ৰাইজকো কৈছোঁ যে আপোনালোক যিমান পাৰে সহায় সহযোগ কৰক সঁচাকৈ কোভিড হোৱা মানুহ এজন শাৰীৰিকভাৱে খুব দুৰ্বল হয় খোৱা লোৱাৰ প্ৰতি টান হৈ পৰে গতিকে মানুহে যদি অলপ সহায় কৰে টকা পইচা আৰ্থিক বা কিবা খোৱা বস্তু দি মানুহজন বৰ উপকৃত হয় সেইকাৰণে কোভিডৰ কাৰণে আটাইকে মই আকৌ ৰিকুৱেষ্ট কৰোঁ যিমান পাৰে সহায় কৰক নিজেও বাচক আৰু আনকো বচাই ৰাখক এখন নতুন চৰকাৰ নতুন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা বিশ বছৰ ধৰি চৰ্চিত এগৰাকী ব্যক্তি আৰু তাৰে পোন্ধৰ বছৰমান তেওঁ অসমৰ মুখ্যমন্ত্ৰী হ'ব লাগে বা তেওঁ হ'ব বিচাৰে এদিনৰ চৰ্চাৰে পোন্ধৰ বছৰ আমি দেখি আহিছোঁ অৱশেষত সেই মানুহগৰাকী মুখ্যমন্ত্ৰী হ'ল আৰু এটা মাহ অতিক্ৰম কৰিলে আপুনি এগৰাকী জ্যেষ্ঠ ব্যক্তি হিচাপে কেনেকৈ লক্ষ্য কৰিছে হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰী হোৱাৰ এমাহ তেওঁতো জানে ময়ো তেওঁক আগৰ পৰা পাইছোঁ তেওঁ পাইছে আমি কংগ্ৰেছ কৰি থকাৰ পৰা ডাইনেমিক মানুহ অল ছাবজেক্টৰ ওপৰত বিশাল নলেজ আছে গতিকে বাকী যদি আৰু ভগৱানে সহায় কৰে তেওঁ মানে অসমখন পৰিৱৰ্তন কৰিব পাৰিব বুলি জানো আৰু বিৰোধী হিচাপে আমি মাত মাতি যাম কিন্তু দলগতভাৱে তেখেতে এটা বিজেপিৰ দল তেওঁৰ লগত আছে আৰ এছ এছ নাগপুৰ কিছুমানত তেওঁৰ হাত বান্ধা থাকিব কিন্তু তাৰ মাজতে আমি বিৰোধী বা আমি আটাইখিনি বিধায়কে কম যে মানৱীয় যিটো গুণ মানুহ সেৱা কৰা মানৱীয়টো ৰাখিব লাগে যেনে এই কোভিড কাল এই বাৰিষা কালত যিবিলাক মানুহক উচ্ছেদ কৰি আছে এইটো অমানৱীয় তাৰ কাৰণে তেখেতে কেতিয়াবা পাপত ভুগিব লাগিব পাপ আৰু পুণ্য এই দুটা আছে গতিকে উপায়ো নাই কিছুমান সুপ্ৰিম কোৰ্টৰ অৰ্ডাৰ আছে হাইকোৰ্টৰ অৰ্ডাৰ আছে আৰু নাগপুৰীয়া অৰ্ডাৰ আছে গতিকে এই অৰ্ডাৰবিলাক মানি কেতিয়াবা এনেকুৱা কাম কৰিব লগা হয় তথাপিও আমি শপত লওঁতেও কওঁ তেওঁ শপত লওঁতেও কৈছিল যে মানৱীয় হেৰিৰ ওপৰত আমি দৃষ্টিকোণ ৰাখিম গতিকে মানৱীয় দৃষ্টিকোণ ৰাখি তেওঁ কামটো যথেষ্ট কৰিব সেইটোত কোনো আৰ্গুমেণ্ট নাই কোনো বিৰোধীয়ে ক'ব নোৱাৰে যে তেখেতে এলেহুৱা মানুহ তেখেতে বহি থকা মানুহ অল ছাবজেক্ট স্পেচিয়েলিষ্ট অল ছাবজেক্ট গতিকে কাম কৰিব তাৰ লগত কেৱল তেওঁক অনুৰোধ মোৰ বিৰোধী দলৰ এজন বিধায়ক হিচাপে যে মানৱীয় গুণটো এজন তাৰ লগত ৰাখি অলপ মানৱীয় চিন্তা চৰ্চাটো কৰে কাৰণ বৰ দুখ পাইছোঁ ক'ৰবাত মানে এতিয়া উচ্ছেদ অভিযান চলাই আছে এই বাৰিষা বতৰ এই কোভিড কালত ক'ত যাব মানুহখিনি বজাৰ সমাৰ কৰিবলৈয়ে নাই বন্ধ দিছে আপুনিও অসম বন্ধ দিছে বাৰটাৰ পিছত বাৰু ক'ৰবাত যাই টিংপাত এখন কিনিব লগা হ'ল তম্বু এখন কিনিবলৈ পাব ক'ত সেই মানৱীয় দিশটো অলপ চোৱাৰ কাৰণে মোৰ আজি আপোনালোকৰ টিভি ডেম'ক্ৰেটিক লাইফৰ যোগেদি অনুৰোধ জনাইছোঁ যে মানৱীয় গুণটো যেন চাই অন্তত কোভিড কালটো শেষ হওক অন্ততঃ আপুনি খোলা দিয়ক বজাৰ সমাৰ তেওঁলোকে যে ফুটপাথতে থাকক তেওঁলোকে বাংলাদেশতে যাওক গেলেওতো গাড়ী মটৰ লাগিব ইণ্টাৰ ডিষ্ট্ৰিক্ট বন্ধ আচ্ছা ঠিক আছে তেওঁলোকে বাংলাদেশী তেওঁলোকক খেদি দিলোঁ আজি যাব ক'ত আপুনি ইণ্টাৰ ডিষ্ট্ৰিক্ট বন্ধ কৰিছে ইনডাইৰেক্টলি কাম কৰক তাত কৰি মানুহখিনি আনি ব্ৰহ্মপুত্ৰত পেলাই দিয়ক বাংলাদেশো পাব হতো যে বাংলাদেশ পাব অন্তত তেনেকুৱা কাম কৰক আৱেগিক কথা এটা কৈছে আৰু অতি গুৰুত্বপূৰ্ণ মানৱীয় কথা কৈছে জামুগুৰিৰ উচ্ছেদৰ পিছত আপোনালোকৰ এ আই ইউ ডিফৰ সজাতি দলে মুখ্যমন্ত্ৰীক লগ কৰিছিলে আৰু সাক্ষাতৰ সময়ত অনুৰোধ কৰিছিলে আৰু মুখ্যমন্ত্ৰীয়ে আপোনালোকৰ যিটো দাবীয়ে হওক বা অনুৰোধক হয়ভৰ দিছিলে আৰু কৈছিলে যে উচ্ছেদ আমি বন্ধ ৰাখিম বা আমি নকৰোঁ তাৰপিছতো একেই হজাইত দেখিলোঁ আমি মংগলচি বাজাৰত দেখিলোঁ গতিকে মুখ্যমন্ত্ৰীগৰাকীয়ে কথাবিলাক অকণমান ক'ৰবাত প্ৰেছাৰৰ সন্মুখীন হৈ কাম কৰিব লগা হ'ব নেকি আগন্তুক সময়ত সেইটোৱে দিছোঁ কেতিয়াবা ৰাজনীতি আৰু চকীখনৰ কাৰণে কেতিয়াবা তেনেকুৱা প্ৰেছাৰৰ সন্মুখীন কৰিব লগা হয় গতিকে তেখেতে তথাপিও ওপৰৰ মহলক যদি বুজাই দিয়ে যে এতিয়া কোভিড কালত এইটো কৰিলে অমানৱীয় হ'ব সেইবিলাকো এজন এজন মানুহ হিন্দুৱে হওক মুছলিমে হওক গতিকে এই মানৱীয় হেৰিখিনি ৰাখিলে ভাল পাম আৰু ড্ৰাগছমুক্ত অসম গঢ়াৰ সংকল্প লৈছে যি ড্ৰাগছে প্ৰজন্মৰ পিছত প্ৰজন্ম ধ্বংস কৰে আৰু গম নোপোৱাকৈ হয়তো অসমৰ বহু যুৱক যুৱতী বহু সমাজত এনেকুৱা
নিগেটিভ এলিমেণ্টছে আমাক ধ্বংস কৰিছে। কিন্তু আজি এটা ৰিপৰ্ট পালোঁ আমি যে যদিও হিমন্ত বিশ্ব শৰ্মাই কালি কৈছে যে তেওঁলোকৰ অসমৰ ইতিহাসৰ প্ৰথমখন এছ পি বৈঠক কাজিৰঙাত হৈছিলে, তাত কৈছিলে যে আমি ড্ৰাগছমুক্ত অসম গঢ়িম। কিন্তু আজি এটা সংবাদ পালোঁ আমি যে এই ড্ৰাগছ সৰবৰাহত জড়িত ব্যক্তিক গ্ৰেপ্তাৰৰ পিছত উপযুক্ত তথ্য চাৰ্জশ্বীট দাখিল কৰিব নোৱাৰাৰ কাৰণে ইতিমধ্যে জামিন পালে বা মুক্তিৰ পথ হ'ল। চ' এই এই সুৰুঙাবিলাক যদি থাকি যায় এই ইমান কথাবিলাক সহজ নহ'ব ড্ৰাগছমুক্ত অসম গঢ়াটো।